পুৱতি তৰা ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছডৰ প্ৰম' মুকলি হৈছে। আজিৰ প্ৰম'টোলৈ আগবঢ়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, বেদক ল'ৰাজনে কৈ আছিল, তোৰ মোৰ দৰে মানুহৰ কাৰণে পইচাতকৈ ডাঙৰ কি গিফ্ট হ'ব পাৰে। চা বেদ, এই গাড়ীখন চলাই আমি আমাৰ সপোন কেতিয়াও পূৰণ কৰিব নোৱাৰোঁ। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, পম আৰু জিৱে কেৰম খেলি আছিলে আৰু তেতিয়া পমে কৈছিল য়েছ। তেতিয়া জিৱে কৈছিল, তোমাৰ লগত দেখোন আজিকালি একো খেলতে নোৱাৰি। তেতিয়া পমে মাত দিছিল, কাৰণ মই চেম্পিয়ন যে। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, ছোৱালীজনীয়ে অনুক চৰ মাৰিব আহোঁতে কৈ আছিল, হাউ ডে ইউ টক টু মি লাইক ডেট। তেতিয়া আমি দেখিবলৈ পাইছোঁ, অনুৱে ছোৱালীজনীৰ হাতখন ধৰিছিল আৰু তেতিয়া অনুৱে কৈছিল, হাত মোৰো আছে, ইচ্ছা কৰিলে ময়ো উঠাব পাৰোঁ, কিন্তু মই কেতিয়াও নকৰোঁ, কাৰণ মই আপোনাৰ দৰে নহয়। সেয়ে বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া পুৱতি তৰা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। সেয়ে আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব।